নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডী কণাৰ আছামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ ছেভেনৰ হিন্দী কিতাপখনৰ দ্বিতীয়টো চেপ্তাৰৰ প্ৰশ্ন উত্তৰখিনি চাম ইয়াৰ আগৰ ভিডিঅ'ত আমি এই পাঠটো অসমীয়া বিশ্লেষণ আগবঢ়াইছোঁ যদিহে চোৱা নাই তোমালোকে চাই ল'বা ত' আজি আমি এই পাঠটোৰ প্ৰশ্ন উত্তৰখিনি চাম তো এক নম্বৰ কটো আছে ছাৰৌ মিত্ৰ কাঁহাৰ দাহাতেথে আৰু আনচাৰটো হৈছে ছাৰ মিত্ৰ এক জিল মে তাতে থে যৌ কি এক ঘানে জংঘল মে থে খটো আছে কাৱা কিছ কি খোজ মে ওৰ চালা আৰু উত্তৰটো হ'ব কোৱা হি ডান কি খোজ মে চালা এইটো কি কৰিবা ঠিক আছে এইটো কি কৰিবা হা गोवा से जाल में फंसे हिरण को सुराने का उपाय किसने किस रूप में निकाला और उत्तर तो जाल में फंसे हिरण को सुराने का उपाय कसुए ने निकाला उसने सूहे को जाल काटकर हिरण को निकालने की कहा घर तो कसुए को किसने पकड़ा और उसे आज़ाद किसने किया उत्तर तो होसुए को बहेलिए ने पकड़ा और सुहे ने उसे आज़ाद किया और और लिख ठीक से एबारो ऊ क्वेश्चन नंबर बहेली बहेलिए ने अपनी किस्मत को ख़राब क्यों कहा उत्तर से बहेलिए ने उस दिन पहले उसके जाल में एक हिरण फंसाया था लेकिन वह जाल से निकल गया और दूसरे बार एक कसुए पकड़कर ठेला में घर की ओर ले जा रही थी लेकिन वे भी निकल गए इसलिए बहेलिए ने अपनी किस्मत को ख़राब कहा নেক্সট কুৱেশ্যন আছে কিস নে কিছে কাঁহঁ বটাও কোনে কাক কৈছে এই কথাখিনি কৈছে তলত লিখা যিখিনি কথা এই কথাখিনি কোনে কাক কৈছে সুধিছে প্ৰথমটো আছে বচাও মু যে বাচাও আৰু এই কথাষাৰ হিৰণ্যে কাৱে কাৱা ক কাঁহ খটো আছে চিন্তা কি কৈ বাট নাহি আৰু ইয়াৰ উত্তৰটো হৈছে কচুৱানে কা অঁৰ চুহা ক কাঁহ গটো ইহাটো কচুৱেৰাম দিশাই দেহেহে আনচাৰ বহেলীয়ে নে আপ্নে আপছে কাঁহঁ ঘৰটো আছে বহেলীয়েকে ঘৰ পহঁচনেছে পাহেলেহি কৰ ডালনা চাহিয়ে উত্তৰ চুহেনে সিডান আৰু কৌৱা কাঁহ তই আজিলৈ ইমানেই আছিলে যদিহে ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবা ধন্যবাদ